তাইক এইখন ঘৰৰ পৰা বিদায় দিব পাৰিলেই মোৰ দায়িত্ব শেষ। সঁচা কথা ক'বলৈ গ'লে নিজৰ ছোৱালী হ'লেও মই তাইক সঞ্জীৱৰ দৰে ভাবিব নোৱাৰোঁ। কাৰণ তাই মোৰ জীৱনলৈ অহাৰ দিনটোৱেইতো মোৰ জীৱনৰ আটাইতকৈ দুখৰ দিন। তই আচৰিত হৈছ, কিন্তু মই কেনেকৈ পাহৰো যে সেই দিনটোতে মই তহঁতৰ খুৰীয়েৰক হেৰুৱাইছিলোঁ। কি হৈছে তোৰ? মোৰ আকৌ কি হ'ব? মোৰ পৰাও তই কথা লুকুৱাবলৈ চেষ্টা নকৰিবিচোন। কি হৈছে বিদ্যাদা? ঠিক আছে, তই যদি নাই নাই বিদ্যাদা, তেনেকৈ কিয় কৈছা জানা বিদ্যাদা? ইমান দিনে মই ভাবি আছিলো দেউতাই কিয় দাদাৰ লগত কথা বতৰাই মোৰ লগত নাপাতে, কেতিয়াও কিয় নুসুধে মই কেনে আছো। তেজৰ সম্বন্ধ থাকিলেও দেউতা আৰু মোৰ মাজত এক ব্যৱধান থকা বুলি সদায় কিয় ভাৱ হয়? এইবিলাক কি কৈছ? আৰু চা, মোৰ দেউতাই দেখোন মোক কুকুৰ শিয়ালে নোখোৱাকৈ গালি পাৰে, তথাপিও মই জানো যে তেওঁৰ অন্তৰত মোৰ প্ৰতি অলপ হ'লেও মৰম আছে। ময়ো তেনেদৰে ভাবিছিলো, কিন্তু আজি আৰু মই তেনেকৈ ক'ব নোৱাৰো। মই জানো যে মোৰ দেউতাই মোক ভাল নাপায়, তেওঁ ভাবে মই মোৰ মাৰ মৃত্যুৰ বাবে জগৰীয়া। অঞ্জু, ভনীয়েকক কেনেকৈ নিচুকাই সেইটোৱেই নাজানো নহয়। ঐ ঐ অঞ্জু, মোমাইটিয়ে তোক যি বুলিয়েই নাভাবক, তই এটা কথা মনত ৰাখিবি যে তোৰ দুটা ককাইৰে আছে আৰু সিহঁতে তোৰ চকুত এই পানী চেনি চাব নিবিচাৰে। অ' ইমান আচৰিত হৈছ যে সঞ্জীৱৰ দৰে জানো মই তোৰ ককাইৰে নহয়। বিদ্যাদা, এনেকে হাঁহি থাকিবি? অৱশ্যে বিয়াৰ দিনা অলপ নাকান্দিলে ৰাইজে হাঁহিব। পাগলী বুলি ক'ব। ৰক্ষা, ট্ৰান্সফাৰ অৰ্ডাৰটো যে আহিল, এতিয়া আৰু মোক কোনে পায়? ঘৰ এটা ভাড়া কৰি? নাই নাই নাই, ঘৰ ভাড়া কিহৰ কাৰণে কৰিম? আমাৰ তাৰ কিমান মানুহে গুৱাহাটীলৈ অহা যোৱা কৰি কাম কৰে, তাৰপৰা ঘৰ ভাড়াটো বাচি যাব দিয়াচোন। ঘৰ ভাড়াটো বাচিব, কিন্তু ঘৰত থাকিলে জানো ঘৰখন আমিয়ে চলাব নালাগিব, বজাৰ সমাৰ, ভনীয়াৰৰ পঢ়াৰ খৰচ। অদিতি, কিয় মই মিছা কথা কৈছো নেকি? আৰু তোমাৰতো কষ্ট হ'ব, আৰু যিটো কথা মই আগতেই কৈছো সেইটো কথা এবাৰ ভালকে ভাবা। কথা মানে? মই জানো তুমি মোৰ কথাবোৰ কেতিয়াও গুৰুত্ব নিদিয়া, কিন্তু বিএটো পাছ কৰাৰ পিছত দেউতাই অঞ্জুৰ বিয়া পাতিবই, তাৰপিছত ভগৱানে নকৰক দেউতাৰ যদি কিবা এটা হয় তেতিয়া তোমালোকৰ ঘৰটোৰ কি হ'ব? ঘৰ? ঘৰ আমাকোতো নিজৰ বুলিবলৈ ঘৰ এটা লাগে গুৱাহাটীত। মোমাইটি, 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 কি হ'ল বিদ্যাদা ইমানকৈ চিঞৰিছা যে? হ'ব আৰু কিটো, আমাৰ এই বুঢ়াটোক তহঁতে অলপ বুজাবিচোন, মোৰ জীৱনটো একেবাৰে জহন্নাম বনাই দিছে অ'। কিন্তু বিদ্যা, ককাইদে দেখোন তইহে তেওঁৰ জীৱনটো। হয়নে? ক'বই, আৰু মইনো কি ক'বলৈ আহিছো, কথাই কথাই গালি বদনাম, আনকি মোৰ বাবে সমাজখনৰ মানুহকো। সমাজ মানে? তোমাৰ আকৌ বিয়াৰ কথা চলিছে নেকি? হাঁহিছ তো, এনেকুৱা ডেঞ্জাৰ বুঢ়াৰ ঘৰত জন্ম লোৱা হলে মোৰ দুখ বুজিলেহেঁতেন। বুজিছা মোমাইটি, গৰৈমাৰীৰ ভোগৰাম দাইতে খবৰটো দিছিল, ছোৱালী বোলে ক্লাছ ছিক্স পাছ। মই বোলো ঠিক আছে, তেওঁ ছিক্স মই ছেভেন, এজনীয়ে ছোৱালী, আৰু বাপেকৰ বোলে বিছ বিঘা খেতিৰ মাটিও আছে। মই বোলো সেইটো ঠিক আছে, কাৰণ বিছ বিঘা মাটি মই চোৱা চিতা কৰিব পাৰিম। দেউতাক মই ক'লো মোৰ আপত্তি নাই,
আৰু ককাইৰে কি কলে মোৰ আপত্তি আছে হেৰা ঐ তই মোক কি বুলি ভাবিছ হা তোক মই চিনি নাপাম কথাও যে সুধে মই তোৰ লৰা নহয় আৰু আপত্তি কৰিবলে কিটো আছে মোৰটো কথাটো পছন্দ হৈছে পছন্দ হৈছে তোৰ পছন্দ হৈছে তোমাৰ ছোৱালী পছন্দ হোৱা নাই মোৰ শুনাই তোমাৰ চকু সেই বিশ বিঘা মাটিত তই মোকেই ঠগি ঠগি খাওঁ সেই শহুৰ বুঢ়াটোৰ অৱস্থা কি কৰিবি আৰু দেশৰ মানুহে মোক কি বুলি ক'ব তোক কিটো ক'ব ক'ব মোক বোলে নৰোত্তম বৰবৰা পুতেকে বিয়াৰ নামত শহুৰেকৰ মাটি হস্তগত কৰিলে নিজৰ দেউতাটো হয় তই চুপ মই কাৰো দেউতাক নহয় মই হৈছো টাঙোন টাঙোন অঁ যেনে কুকুৰ তেনে টাঙোন ঠিক আছে মই বাৰু ককাইদেউ কথাটো কম হেৰি নহয় খবৰটো পাইছনে নাই কি অ সঞ্জীৱ বদলি হোৱা খবৰটো পাইছো তাকে ফেন এখন লাগিব নহয় চাওঁগৈচোন কুটুপৰ দোকানত পাওঁনে নাই তই ব দে সঞ্জীৱত আহিব বুলি মোমাইটিৰ মনটো বৰ ভাল হৈ আছে আৰু কি এনেও সিহঁতলৈ দেউতাৰ মৰমটো বেছি তই কি ক'ব খুজিছ মই বুজি পাইছো কিন্তু অঞ্জু আৰে বিদ্যাদা অ তুমি ইয়াত মইতো তোমাক বিচাৰি ঘৰলৈকে গৈছিলো কিয় আৰে তোমাৰ বোলে বিয়া মই আৰু খবৰ এটা নললে বাদ দে এই বুঢ়াটো থকালৈকে মোৰ আৰু বিয়া চিয়া নহয় এতিয়া তোৰ খবৰ ক খবৰ এনেই নলগা জেগাত লাগি ফুৰিছো আৰু নলগা জেগাত তই মোক ৰিহাৰ্চেললৈ মাতি নিজেই নোযোৱা হ'লি যে ৰিহাৰ্চেলৰ নাম শুনি দেউতাই যিমানহে গালি পাৰিলে তাৰপাছত আৰু আহা গালি পাৰিলে পাৰিলে এতিয়াতো ৰিহাৰ্চেল ঘৰলৈকে আহি গ'ল তহঁতে তহঁতৰ এতিয়া কাম কৰ মই যাওঁ ঐ অঞ্জু সঞ্জীৱ কেতিয়া আহিব ডাঙৰদা নব দেৰিয়ে হৈছোচোন তোমালোকে চাগে আমি নাহিম বুলিয়ে ভাবিছিলা নহয় নাই নে আহিবা বুলিতো জানোৱেই কিন্তু দেৰি হোৱা দেখিয়ে দেৰি নহব যোৰাবাটৰ পৰা এইখিনি পাওঁতে তিনি ঘণ্টা লাগিল এতিয়া ক তই কেনে আছ মই কিয় কিবা বেয়া দেখিছ নেকি মই কিন্তু আগৰবাৰতকৈ তোমাক ভালহে দেখিছো হেৰি নহয় দেউতা নাই নেকি দেউতা মানে আছো আছো আহিলা নে হ'ব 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 মই আচলতে বজাৰত কুঁহি মাছ বিচাৰি গৈছিলোঁ কুঁহি মাছ অঁ অঁ অদিতিয়ে কুঁহি মাছ বৰ ভাল পায় নহয় তই হ'বলৈ তাকো নাজানো তই যে ইয়াত কথা শুনি হাঁহি আছ নবৌহঁতক চাহ দিব নালাগে নেকি এটা কথাও নুশুনে খালি নাচ গান এইটো লৈ যা আপুনিনো তাইক তেনেকৈ কিয় ক'লে দেউতা আচলতে আমি অহাৰ কাৰণেহে এ নহয়হে এই এটা চিন্তাই মোক খুলি খুলি খাইছে কেনেকৈ তাইক এইখন ঘৰৰ পৰা বিদায় দিব পাৰোঁ এতিয়া এইটোৱেই মোৰ একমাত্ৰ চিন্তা হৈছে